ব্ল্যাক টাইগার চাও কি মজা বনাইছে ভাই পালসার 150 আগৰ সিস্টেম নাই এটা ডিজিটাল সিস্টেম এ চাওলক আপোনালোকে মই স্ক্রিনত এসকে বাজাজৰ নম্বৰ দি দিম আপোনালোকে কল কৰি লব আজি এটা স্পেশাল ভিডিও বনাবলৈ গৈ আছো বাজাজ বাইকৰ ওপৰত তো আজি মই আছো বৰ্তমান এসকে বাজাজ শোৰুমত আপোনালোকে দেখিবলৈ পাইছে এটা বিশেষ ইনফৰমেশ্যন দিবলৈ আহিছো আপোনালোকক আজি দেখিবলৈ পাইছে পালসার 150 ইয়া চাওলক ডাউন পেমেন্ট অলপ ভালকে দিব পারে তেতিয়া হলে আপোনালোকৰ বৰ্তমান ইন্টাৰেষ্ট একদম নাই বুলি কলে ভুল নহব এতিয়াৰ পৰা আপোনালোকে মাত্ৰ 1-2% ইন্টাৰেষ্টত বাজাজৰ বাইক লৈ যাব পাৰিব বলক আপোনালোকক দেখুৱাবৰ কাৰণে মই আহি গলো আপোনালোকে মোৰ পিছফালে দেখিবলৈ পাইছে এসকে বাজাজ শ্ব'ৰুম এয়া চাওক আমাৰ নীলবাগানত থকা এসকে বাজাজ শ্ব'ৰুম ফাৰ্ষ্টত মই শ্ব'ৰুমৰ ভিতৰত যোৱাৰ আগতে আপোনালোকক কৈ দিওঁ মোৰ লোকেশ্যনটো এয়া দেখিবলৈ পাইছে আপোনালোকে এইফালে আছে আমাৰ নগাঁও নগাঁও আৰু এইফালে আছে লংকা এয়া দেখিবলৈ পাইছে এইফালে লংকা আপোনালোকে চিধা আহি ইয়াতে দেখিবলৈ পাব পুৰণা যিখন মানে আউটপোষ্ট আছিলে আৰক্ষী পহৰা চকী ইয়াৰ লগতে আছে এসকে বাজাজ শ্ব'ৰুম আপোনালোকে চাই লওক এসকে বাজাজ শ্ব'ৰুম কেইদিন পিছে বেষ্ট অফাৰ লৈ আহে এসকে বাজাজ শ্ব'ৰুমে এতিয়াও বৰ্তমানো আৰম্ভ কৰিছে এটা সোণালী সুযোগ মানে গল্ডেন চান্স আৰম্ভ কৰিছে বাজাজৰ শ্ব'ৰুমে যে আপোনালোকে বাইক কিনে ন বাইকৰ লগততো হেলমেট পাবই সেইটো জানো লগতে আৰু বহুত বস্তু আপোনালোকে পাব সেইকাৰণে মই স্পেচিয়েলি ইয়াতে আহিছোঁ যদি আপোনালোকে বাইক এখন কিনিব বিচাৰি আছে 30 তাৰিখৰ আগত বাইক কিনি লওক এটা ডমিনাৰক টক্কৰ দিব পৰা নিঞ্জাক টক্কৰ দিব পৰা এখন বাইক লৈ আহিছে বাজাজৰ পালসাৰ ইয়াত দেখিবলৈ পাইছে আপোনালোকে আপোনালোকে RPM কৰিব নেকি RPM কয় নেকি মই নাজানো যিসকল বাইকাৰ্ছ আছে তেওঁলোকে ভালকে জানিব কি কয় RPM নে কি কয় নাজানো এয়া শুনিব ভিডিঅ'টো আজি শেষলৈকে চাব মই একদম শ্বৰ্টকে ভিডিঅ' বনাম শুনক সাউণ্ডটো শুনক আপোনালোকে জাষ্ট শুনক সাউণ্ডটো এখন মই ৰাখি দিওঁ ইয়াতে বাহিৰত গৈ আচল কথাটো কওঁ নতুন বাইকখন দেখুৱাই দিওঁ ইয়াৰ এইখনৰ এবাৰ লুক চাই লওক এইখন হ'ল পালসাৰৰ নতুন উলিয়াইছে বাজাজে N250 ইয়াত দেখিবলৈ পাইছে এইফালে আহক এইবাৰৰ পৰা যদি আপোনালোকে বাইক কিনে দুটা হেলমেট ফ্ৰী বিনিময়ত 1 টকা দিব নালাগে শুনক বৰ্তমান গাইজ যদি আপোনালোক চিভিলটো ভাল আৰু যদি আপোনালোকে অলপ ডাউন পে'মেণ্ট বেছিকৈ দিব পাৰে ন তেতিয়াহলে গাইজ একদম ইণ্টাৰেষ্ট একদম কম যিমান দিনৰ ইনষ্টলমেণ্ট ল'ব এক্সট্ৰা যিখিনি ইণ্টাৰেষ্ট আছিলে কম যাব আৰু শুনক যদি আপোনাৰ ওচৰত 999 টকা আছে প্লাছ প্ৰচেচিং ফিজ তেতিয়াহ'লে আপোনালোকে এনেকুৱা চিটিহাণ্ডাৰ লৈ যাব পাৰিব প্লেটিনা লৈ যাব পাৰিব 1999 টকা আছে তেতিয়াহ'লে আপোনালোকে পালসাৰ লৈ যাব পাৰিব লগত আপোনালোকৰ অলপ প্ৰচেচিং ফিজ আহিব ইয়াত স্পেচিয়েল অফাৰ চলি আছে 30 তাৰিখলৈকে মই স্ক্ৰীণত বাজাজ এসকে বাজাজৰ নম্বৰ দি দিম আপোনালোকে কল কৰি ল'ব কি কি অফাৰ আছে মই ইয়াৰ শ্ব'ৰুমৰ এজনক মাতি দিওঁ তেওঁ আপোনালোকক গোটেইখিনি কৈ দিব আৰু আপোনালোকক বুজাই দিব তো ইয়াৰ পুৰা ভিৰ লাগি আছে আপোনালোকে দেখিবলৈ পাইছে এটা বাইক কিনিব আহিছে নেকি আপুনি হয় কিনিব মই কিনি লৈ গৈছোঁ আকৌ এটা ল'ম বুলি ভাবিছোঁ আকৌ ল'ব ইমান মজা পাইছে নেকি ইয়াত কি বাইক কিনিছিলে আমি প্লেটিনা লৈছিলোঁ এতিয়া কি ল'ব পালসার 150 অ' মজা সেইফালে আপোনালোকৰ শ্ব'ৰুম টকাৰ পিছত ইয়াতে আহে ইয়াৰ চাৰ্ভিছ কেনেকুৱা পায় ইয়াত চাৰ্ভিছটো আমাৰ ধুনীয়াই লাগিছে মজা লাগিছে ন মজা লাগিছে বহুত দূৰৰ পৰা আহে মানে ইমান দিনৰ পৰা যদি ভয় খাই আছিলে বাইক এটা কিনিলে বহুত টকা বাইক এখন কিনিলে বহুত টকা এক্সট্ৰা দিব লাগে এতিয়াৰ পৰা আৰু ভয় খাব নালাগে কাৰণ এতিয়াৰ পৰা আপোনালোকৰ আৰু এক্সট্ৰা নাযায় কিমান টকা যাব কি নহয় গোটেইখিনি ভিডিঅ'টো চালে গম পাব মই কম এতিয়া মোক কোনে বুজাই দিওঁ দিলোঁ এটা দিলোঁ আপুনি নেকি তো বলক এয়া বাজাজৰ মানুহ বহি আছে তেওঁক তেওঁৰ পৰা মই সুধিব চেষ্টা কৰিম দাদা এইফালে আহক শুনক মোৰ লগত স্পীডত আহক ওলাই আহক
ইমান দিনৰ পৰা মই শুনি আছো বাজাজে অফাৰ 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 এছকে বাজাজে দুদিন পিছে পিছে ইমান ধমাকা ধমাকা অফাৰ লৈ আহে কেনেকা লৈ আহে এইবিলাক কেনেকা পচিবল কেনেকা সম্ভৱ কেনেকা আমি ল এতিয়া লকডাউন পেমেণ্ট চলি আছে আচ্ছা লকডাউন পেমেণ্ট হয় সিবিল ভাল থাকিলে 5% লৈ যাব সিবিল ভাল থাকিলে কিমান টকা আইডিয়া আপোনাৰ 25 ললে 15-16,000 টকা তুলি যাব প্ৰচেছিং চাৰ্জ লৈ প্ৰচেছিং চাৰ্জ লৈ পছা ওলাব তো পিছত যে তোহাৰ পিছত আপোনালোকে নিদিয়ে আমি দি আছো হ্যাঁ দিব আমি দি আছো পালসার 150 কোন আপোনালোকে চাই লোক পালসার 150 আগৰে কেনে কো আছিল এতিয়া চাওক আপোনালোকে লুক চাওক এনে কো লাগে ন জোৱাৰ পিছত এনে কো লাগিব ন ব্ল্যাক টাইগার এ চাওক কি মজা বনাইছে ভাই পালসার 150 30 মে লৈকে মানে এই অফারটো 30 মে পিছত মানে লিমিটেড টাইম অফার 15 দিন আছে আপোনালোকৰ হাতত সময় আপুনি মোক বুজাই দিয়কচোন ব্ল্যাক ফাইনান্সৰ পৰা আপোনাৰ ফাইনান্সটো ভাল কিয় লো ডাউন পেমেণ্টত পাই যাব আপুনি ইয়াৰ চাওক আপোনালোকৰ ডমিনাৰ 250 আছে পালসার 220 লগতে পালসার 220 আপোনাৰ এনএস 200 এনএস 160 জি লাগে সকলো পাই লগল অফাৰটো আছে আছে অফাৰটো চলি থাকিব চলি থাকিব কাস্টমারে তো পাবো 100% হেলমেট দিব হেলমেট দি ঠিক আছে এটা দেখবলা পাইতে ইয়া স্টক চাওক আপোনালোকে গুটেখিনি স্টক অ্যাভেলেবল আছে তো মই এই স্পেশাল অফারটো আপোনালোকক দেখাবার কারণে আইছো তো ধন্যবাদ দিলওয়াডা আৰু এটা বস্তু আপুনি বুজাই দিয়কচোন ইয়া দৰলক মোর কোনোবা ভিউয়ার্স গুৱাহাটীৰ পৰা আইলে পাব নেকি পাব লৈ যাব পাব আৰু আৰু এটা ইম্পৰটেন্ট বস্তু মই জনাই দিব বিচাৰিছো মানুহে ভাবে এসকে বাজাজ শোৰুমত অহাৰ পিছত লগত আমি সার্ভিসিং কত কৰিম সার্ভিসিং আমাৰ তাতে হ'ব সার্ভিসিং হৈ যাব আপোনাৰ ঘৰতে আৰু এসক এসকে বাজাজ শোৰুমৰ সার্ভিসিং আপোনালোকে চাই লওক আপোনালোকে ভাবিব ইয়াৰ সার্ভিসিং আছে নে নাই একদম খাৰী পাতে লগতে মিউজিক সিস্টেম সকলো ইয়াতে এভেইলেবল আছে বহি এসিটেসি আছে আপোনাৰ ৰেষ্ট লব পাৰিব আৰু ইয়াৰ সার্ভিসিং চলি আছে আৰু ইয়াৰ স্ক্ৰিনৰ নম্বৰ আহি আছে যদি আপোনালোকে বাইক কিনিব বিচাৰি আছে এতিয়া ফোন কৰি দিয়ক এসকে বাজাজ নীলবাগানত আৰু আপোনালোকে আহি নতুন নতুন বাইক লৈ যাব পাৰিব নতুন নতুন যে বাইক লঞ্চ হৈছে সেই বাইকৰ অফাৰৰ আনন্দ অফাৰৰ মজা লব পাৰিব আগৰ সিস্টেম নাই এটা ডিজিটেল সিস্টেম ইয়াৰ চাই লওক আপোনালোকে কিমান স্পীডত উঠিব কিমান কি কিমান আৰ পি এম গোটেইখিনি ইয়াতে দেখুৱাই আছে নৰ্মেল 150 ডিজিটেল মিটাৰ আহি গ'ল তো এইটো ভিডিঅ' আজিৰ এই ভিডিঅ'টো ইয়াৰ পৰা সামৰণি কৰিছো আকৌ এবাৰ মই লোকেশ্যনটো দি দিওঁ আপোনালোকক লংকা এফালে লংকা যায় এফালে নগাঁও যায় এয়া আল্ট্ৰা গৈ আছে এই চাওক আল্ট্ৰা নগাঁও আল্ট্ৰা গৈ আছে নগাঁও গৈ নমাই দিব যাত্ৰীবাহী লৈ গৈ আছে এইফালে যাওঁতে আপোনালোকে এয়া নীলবাগান পুৰণা থানা আছে পুৰণা থানাৰ অপজিট ছাইডত আপোনালোকে দেখিবলৈ পাব এসকে বাজাজ এয়া চাওক আৰু তো মই স্ক্ৰীণ নম্বৰ দি আছো আপোনালোকে আহিলে এই অফাৰটো এই সুযোগটো ল'ব পাৰিব আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে ভিডিঅ'টো চাই কেনেকৈ পাইছে কমেণ্ট কৰি জনাব আৰু এটা কমেণ্ট কৰি দিব আজি ভিডিঅ'টো এটা শ্বেয়াৰ কৰি দিব আৰু আপোনালোকে কোনখন বাইক আপোনালোকৰ ফেভৰেট বাইক জয় ৰাখোঁ।